আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু মহামিলনৰ মহাসেতু প্ৰচাৰিত হৈছে এফ এম বেণ্ডৰ 101.6 মেগাহাৰ্টজত, মিডিয়াম ৱেভৰ 411.5 মিটাৰত আৰু 729 কিলোহাৰ্টজত। আমাৰ অনুষ্ঠান নিউজ অন এ আই আৰ আৰু এ আই আৰ ৰেডিঅ' মোবাইল এপতো উপলব্ধ। প্ৰিয় শ্ৰোতা, এইবাৰ আগবঢ়াইছোঁ দৃষ্টিপাত অনুষ্ঠানটি। আজিৰ অনুষ্ঠানটিৰ বিষয় অসমৰ কলা সংস্কৃতি। এই অনুষ্ঠানটিত ভূপেন হাজৰিকা চলচ্চিত্ৰ আৰু টেলিভিছন প্ৰতিষ্ঠানৰ সঞ্চালক মনিতা বৰগোহাঁই আৰু সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ সঞ্চালক কিশোৰ ঠাকুৰীয়া সমল ব্যক্তি হিচাপে উপস্থিত আছে। অনুষ্ঠানটিৰ আগধৰিছে মানস প্ৰতিম শৰ্মাই। সমস্তকে দৃষ্টিপাত অনুষ্ঠানলৈ আদৰণি জনালোঁ। আজি আমাৰ সৈতে সমল ব্যক্তি হিচাপে শ্ৰীযুতা মনিতা বৰগোহাঁই বাইদেউ আৰু শ্ৰীযুত কিশোৰ ঠাকুৰীয়া ডাঙৰীয়া উপস্থিত আছে। আমি দুয়োগৰাকী সমল ব্যক্তিতে আমাৰ অনুষ্ঠানলৈ আদৰণি জনালোঁ। প্ৰথমে মনিতা বাইদেউৰ পৰা আৰম্ভ কৰিছোঁ যে বাইদেউ, আমি জানো যে জ্যোতিচিত্ৰবন অকল অসমৰে নহয়, ভাৰতৰে এক গৌৰৱময় অধ্যায়। আপুনি দায়িত্ব গ্ৰহণ কৰাৰ পিছৰ পৰা জ্যোতিচিত্ৰবনত কি কি পৰিৱৰ্তন ঘটিলে? হয়, মই আজি প্ৰায় 4 বছৰমান হ'ল দায়িত্ব গ্ৰহণ কৰা, আৰু তাৰ পাছৰ পৰা আমি বহুতখিনি কাম কৰিব পাৰিছোঁ বুলি আমি ভাবোঁ। যিহেতু এইটো এটা ফিল্ম ষ্টুডিঅ' আৰু সমগ্ৰ নৰ্থ ইষ্টৰ পৰাই মানুহ আহে ইয়াত কাম কৰিবৰ কাৰণে, আৰু এইটো হৈছে অসমৰ বৰ্তমান একমাত্ৰ চৰকাৰী ষ্টুডিঅ়। গতিকে সমগ্ৰ মানে উত্তৰ পূৰ্বাঞ্চলৰ বহুত মানুহ ইয়ালৈ আহে। গতিকে আমি এইটো চেষ্টা কৰিছোঁ যাতে আমি কম মানে ছাবচিডাইজ ৰেটত আমি যিবিলাক বস্তু আমি দিব পাৰোঁ এটা ষ্টুডিঅ'ই চিনেমা বনাবৰ কাৰণে, লোকেল আমাৰ স্থানীয় যিসকল ফিল্ম মেকাৰ আছে তেওঁলোকক উৎসাহিত কৰিবৰ কাৰণে আমি সেইটো চেষ্টা কৰিছোঁ। লগতে আমি এতিয়া কি কৰোঁ, যিখিনি লেটেষ্ট কিছুমান বস্তু আছে, আজিকালি ধৰক চিনেমা মানে অতি কমেও 5.1 বুলি কয়, 5.1 চাউণ্ড হেৰিত কৰে। যেতিয়া চিনেমাখন কৰে তেতিয়া যদি আমাৰ সেই চিনেমাখন চাবৰ কাৰণে যদি আমাৰ সুবিধা নাথাকে কি বনালে চিনেমা, তেতিয়া মানুহৰ অসুবিধা হয়, বাহিৰলৈ যাব লাগে। গতিকে সেই অসুবিধা নহ'বৰ কাৰণে সেইখিনি আমি সুবিধা আমি এতিয়া অলপতে সুবিধা আমি দিছোঁ আমি 5.1 চাউণ্ডৰ হেৰি কৰি। আৰু আমি NEC এটা প্ৰজেক্টৰ আণ্ডাৰত আমি গোটেই নৰ্থ ইষ্টৰ এটা অডিঅ' ভিজুৱেল হাবৰ এটা প্ৰজেক্ট আমি পাইছোঁ। সেইটোত 5.1ৰ উপৰিও আমাৰ 7.1 যিটো ছাৰাউণ্ড চাউণ্ড, যিটো এতিয়া সমগ্ৰ পৃথিৱীত চলি আছে আৰু মুম্বাই চুম্বাই চিনেমা হল মানে সেইটো হেৰিতে কৰে, এতিয়া অতি উন্নত মানৰ এটা চাউণ্ড ছিষ্টেম, সেইখিনি আমি তাতে লগাইছোঁ যাতে আমাৰ বাহিৰৰ ইয়াত এতিয়া যিখিনি মানুহে কাম কৰিবলৈ আহে অসমৰ ফিল্ম মেকাৰ বা নৰ্থ ইষ্টৰ ফিল্ম মেকাৰ, তেওঁলোকে যাতে এই সৰু সৰু কামৰ কাৰণে বাহিৰলৈ মুম্বাই বা কলিকতা বা চাউথলৈ যাবলগীয়া নহয়। তাৰোপৰি আমাৰ যিখিনি আমাৰ শ্বুটিং ফ্ল'ৰৰ লাইটিং গ্ৰিড, সেইবোৰ ইলেক্ট্ৰনিক গ্ৰিড আমি কৰিছোঁ, তেনেকুৱা দুটা তেনেকুৱা অতি অতি মডাৰ্ণ আমাৰ হেৰি আছে। তাৰোপৰি আমি IP বেছড এটা কনফাৰেন্স ৰুম কৰিছোঁ আৰু এটা গেষ্ট ৰুম যিটো আমি ষ্টেট অৱ দ্য আৰ্ট বুলি কয় তেনেকুৱা এটা গেষ্ট হাউচ কৰিছোঁ আমি, লগতে এখন কাফেটেৰিয়া লেটেষ্ট যিখিনি আমাৰ গেজেটছ আছে সেইবিলাক লগাই আমি, আৰু তাৰোপৰি পুৰণা যিটো আমাৰ অডিটৰিয়াম আছিলে চবেই চিনি পায় জানে যে চিত্ৰবোৰ এইটো অডিটৰিয়াম, সেই অডিটৰিয়ামত আমি লেটেষ্ট চাউণ্ড আৰু আমি প্ৰজেকশ্যন নতুন কৰিছোঁ যাতে মানুহে এতিয়া তাত প্ৰিমিয়াৰ কৰিব পাৰে। কাৰণ আমি মানে ভাবিছোঁ যে যিসকলে চিনেমা ইয়াত বনায় তেওঁলোকে সেই চিনেমাখনক ফাইনেল প্ৰডাক্টটো চাবলৈ অসমত একো নাছিলে, এতিয়া আমি সেইখিনি গোটেইখিনি আমি লগাই যাতে মানুহে ফাইনেল প্ৰডাক্টটো চাব পাৰে। তাৰোপৰি আমি ক'বলৈ মই পাই ভাল পাইছোঁ যে আমাৰ দিনতে আমি মানে পৃথিৱীৰ আটাইতকৈ মানে যিটো এৰিয়েল এক্সা কেমেৰা কয়, পৃথিৱীৰ আটাইতকৈ মানে যিটো নাম থকা কেমেৰা, দামী কেমেৰা, সেইটো এটা আগতে আছিলে, এইবাৰ আমি এটা যিটো মিনি LF বুলি কয় সেইটো আমি কিনিছোঁ, আৰু হাই এণ্ড কেমেৰা আমাৰ বহুত আছে, তেনেকৈ আমাৰ স্কাই পেনেলচ আৰু যিটো আটাইতকৈ দামী কোম্পানী হাই এণ্ড কম, সেই গোটেইখিনি বস্তু আমি ৰাখিছোঁ। গতিকে এতিয়া নৰ্থ ইষ্ট বা অসমৰ কোনো ফিল্ম মেকাৰ বাহিৰলৈ যাব নালাগে, আৰু চৰকাৰে কোৱা মতে আমি এইটো ছাবচিডাইজ ৰেটত দিছোঁ। যিবোৰ কেমেৰা ধৰক বাহিৰত 40,000 টকা আমি 18,000 তেনেকৈ কৰি ছাবচিডাইজ ৰেটত দিছোঁ যাতে লোকেল ফিল্ম মেকাৰখিনিক আমি আগুৱাই নিব পাৰোঁ। হয়, যি কথাখিনি আমি বুজিলোঁ, এগৰাকী চলচ্চিত্ৰ নিৰ্মাতাই গুৱাহাটীতে এখন তেওঁ চিনেমাখনৰ নিৰ্মাণৰ পৰা আৰম্ভ কৰি আটাইবোৰ দিশ ইয়াতে কৰিব পাৰিব, ভাল বাৰু। হয়, শ্ৰীযুত ঠাকুৰীয়া ডাঙৰীয়া, আমি পূৰ্বে কথা পাতিছিলোঁ কোভিড পৰিস্থিতিৰ বাবে সম্ভৱতঃ কলা সংস্কৃতিৰ জগতখনতো যথেষ্ট প্ৰভাৱ পৰিছে, বিৰূপ প্ৰভাৱ পৰিছে, পৰিস্থিতি এতিয়া লাহে লাহে ভাললৈ আহিছে। বৰ্তমান আপোনাৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ কাম কাজ কিদৰে চলি আছে, আপুনি কি পৰিকল্পনা গ্ৰহণ কৰিছে প্ৰথমে যদি আমাৰ শ্ৰোতাসকলক জনায়। ধন্যবাদ। আমি সাংস্কৃতিক সঞ্চালকালয়ৰ মূল উদ্দেশ্য হৈছে অসমৰ কলা সংস্কৃতিৰ প্ৰচাৰ আৰু প্ৰসাৰ, আৰু এই উদ্দেশ্য পূৰণৰ অৰ্থে আমি বিভিন্ন ধৰণৰ কাম কাজ হাতত লৈছোঁ।
কর্মশালা এতিয়াও চলি আছে আমার। আর বিশেষকে আপনি কোয়ার নিচিনাকে যে কোভিড সৃষ্ট পরিবেশের প্রায় দুই বছর যিনি কর্ম কলা কুশলী আছে প্রায়বিলাকে ঘর বহি থাকবলগা হয়েছে, ঠিক সৃজনীমূলক কামখিনি করে আছে ন করা নয় প্রজেক্ট বা সেই ধরনের কামবিলাকও করে আছে। আর এটা যেহেতু মানে পরিস্থিতি অল্প উন্নত হয়েছে প্রায় প্রেক্ষাগৃহ সমূহ খুলিয়ে দিছে, খালি যে কোভিড নর্মস আছে সেই মতে 50% দর্শকেরে চলাব লাগবে, গতি আমিও তেনে ধরনের ব্যবস্থা লৈছো। আর আমি কোভিড সৃষ্ট পরিবেশের সময় আমি অনলাইন আমি কেবাটাও প্রতিযোগিতা করছো, গানের প্রতিযোগিতা, তারপর আপনার আবৃত্তির প্রতিযোগিতা, ঠিক তেনেকা ধরনের আমি কামবিল প্রত্যেক মাহে মাহে আমি চলা গিয়ে আছো, এতালে বর্তমান আমার চলি আছে, যাতে ঘরতে বহি লাইভ এই অংশগ্রহণ করব ডিজিটাল মাধ্যমত। আর যিনি প্রতিভা আছে বিভিন্ন চুকে কোণে সেখানে যাতে প্রদর্শিত করবেন তারা ব্যবস্থা করা হয়েছে, আর যথেষ্ট উৎসাহজনক অংশগ্রহণ আমি দেখি ইয়াত, সেটা একটা কথা। আর নতুনকে আমি কাম কিছু হাতত লো আর এই ক্ষেত্রে আমার বাজেটত আমার ধনও আমার দিয়া আছে। উদাহরণস্বরূপে আমি যুক্ত কালচারেল ম্যাপিং, যুক্ত কালচারেল ম্যাপিং আমি পোনপ্রথমভাবে করবর কারণে আমি সিদ্ধান্ত লো আর বর্তমান বাজেটত 1,40,00,000 টাকা দিছে। তার আমার যানবিল কলা সংস্কৃতি আছে বা হেরাই লুপ্ত পায় যিনি নৃত্য আছে বা বিভিন্ন ধরনের কলা আছে সেইবিল যাতে আমি সংরক্ষণ করবো, প্রসার করবো, সংবর্ধন করবো, ডিজিটাল ফর্মত আনবো, তারা আমি এই পয়সাটা দিছি আর তার কাঠামোট আমি ইতিমধ্যে তৈরি করছো আর এই ধরনের আমি আগবাড়ি যাব আশা রাখিছো। মনিতা বাইদ, আপনি চলচ্চিত্র বিষয়ে আমাকে জানালে, আপনি ডক্টর ভূপেন হাজরিকা টিভি এন্ড ফিল্ম ইনস্টিটিউটের দায়িত্বত আছে, এটা আমার এই ধরনের পরিবেশ আইসেনে যে আমি চলচ্চিত্র নির্মাণ বা অভিনয় এইবর একটা কেরিয়ার অপশন হিসাবে কেরিয়ারের বিকল্প পথ হিসাবে আমি লব পারো। দ্বিতীয়তে মানে জানিব বিচারিছো যে আমি বিভিন্নজন ব্যক্তি অভিনয় করা দেখো, সকলে আনুষ্ঠানিকভাবে অভিনয়ের শিক্ষা গ্রহণ নকরে, শিক্ষা গ্রহণ করার প্রয়োজনীয়তা আছে নাকি বা শিক্ষা গ্রহণ করাটোর ক্ষেত্রে কি বাধ্যবাধকতা থাকে নাকি? এটাতো ভাল প্রশ্ন আসলতে। প্রথমে যে এতিয়া মতে ফিল্ম মেকিংটো কেরিয়ার অপশন হিসাবে মানুষে লবলে লৈছে, এতিয়া নতুন লড়া ছিল যিখিনি আহিছে সিহঁতে মানে কি হয়েছে আর্টিস্টিক পার্সুট, মানে অসমিয়াত কি কব ধরব পান্তে বুঝি পাচ্ছে, আর্টিস্টিক পার্সুটর ফালে বেশি মানে তেওঁলোকে মন তেওঁলোকৰ হেৰি কৰিছে, মানে মনটো কৰিছে তেওঁলোকে, আর সেই হিসাবে মানে তেওঁলোকে ফিল্ম মেকিংটো কিন্তু কেরিয়ার অপশন হিসাবে লৈছে। আর মই বহুতে ভাব কয় যে সিনেমা পড়িবলগীয়া বিষয় হয় জানো তেনেকে কয়, কিন্তু কথাটো হয়েছে এনেকুৱা, সাপোজ এজন ডক্টর হব কারণে যেনেকে মেডিসিন পড়ব লাগিব নহয় জানো, ইঞ্জিনিয়ার হব কারণে সেইটো কোর্স করবলগীয়া ইঞ্জিনিয়ারিং কোর্সটো, তেনেকে এজন সিনেমা পরিচালক বা সিনেমা রিলেটেড যিখিনি আছে টেকনিক্স খিনি জানিব কারণে হলে কিন্তু মোর মতে সিনেমা পড়িবলগীয়া বিষয়। নহলে মই কিয় কৈছো, যেতিয়া এজন মানুহে নিজে নিশিকাকে এটা আনুষ্ঠানিক শিক্ষা নথকাকে এখন সিনেমা বনায় তেওঁ জীবনটো তাৰমানে শিকি থাকোঁতেই যায়, তেওঁ এক্সপেরিমেন্ট কৰি কৰি সিনেমা বনাই পেলাই তেওঁ শিকি থাকে, কিন্তু সিনেমাটো বহুত কষ্টলি মানে বহুত নহয় জানো, গতিকে তেতিয়া আমি কি কৰোঁ এটা মানে 3 বছৰীয়া এটা পাঠ্যক্রমত আমি এই গোটেইখিনি আমি সাউন্ড ইঞ্জিনিয়ারিং শিকাও, সিনেমেটোগ্রাফি শিকাও, মই এই ভূপেন হাজরিকা ফিল্ম ইনস্টিটিউটর কথা কৈছো, এটো গভর্নমেন্ট ফিল্ম ইনস্টিটিউট, আমি তাতে সাউন্ড ইঞ্জিনিয়ারিং শিকাও, সিনেমেটোগ্রাফি শিকাও, অ্যাক্টিং শিকাও, তারপর এডিটিং শিকাও, আর লগতে এবার আমি ডাইরেকশনের কোর্সটো খুলি আছো, গতি এই গোটেইখিনি আমি বেলেগ বেলেগ মানে ডিপার্টমেন্ট হয় তাত আমি লড়া ছিলখিনি এই গোটেইখিনি শিকাও, কিন্তু এটো নহয় যে অকল সাউন্ড ইঞ্জিনিয়ারজন অকল সাউন্ড ইঞ্জিনিয়ারে হবগে বা সিনেমেটোগ্রাফার একটা সিনেমাখনের ডিওপিয়ে হব, সেইটো নহয়, আমি তেওঁকে একজন ফুল ফ্লেজেড মানে মই কৈছো পূর্ণাঙ্গ এজন ফিল্ম মেকার হিসাবে আমি অনুষ্ঠানটোর পৰা আমি মানে তেওঁলোকক যেতিয়া পাস করে তেতিয়া আপনি দেখিব যে মানে এজন পূর্ণাঙ্গ ফিল্ম মেকার হিসাবে তেওঁ উলাই গৈছে, গতিকে আমি সেইটো প্রচেষ্টা রাখিছো। আর এইটো মানে 3 বছৰত আমি খুব এটা সিস্টেমেটিক ওয়েত খুব কম সময়ত আমি তেওঁক এজন ফিল্ম মেকার করে পঠিয়াবলে আমি সক্ষম হয়েছো। পূর্ব ছাত্র যে আপনার ইয়াত অধ্যয়ন করেছে বর্তমান কত আছে, মানে শ্রোতা সকলে যখন আগ্রহী যুবক যুবতী আছে নিশ্চয় উপকৃত হব যদি জানিব পারে কি ধরনের কাম করে আছে। ইয়ার জড়িয়ে মানে রাইজক মানে একটা মেসেজও দিব খুঁজো যে আজিকালি কিছু ফিল্ম ইনস্টিটিউটে এমহিয়া কোর্স দুমহিয়া কোর্স এনেকে করে মানে যতে ততে গড়ি উঠিছে কাঠফুলার নিচিনা, সেইবিলাকত কিন্তু আপনার লড়া ছিল যাতে শ্রোতা সকলে নপঠায়, এইটো সরকারি অনুষ্ঠান 3 বছরের একটা কোর্স আছে আর একদম মানে আমার এ
AICT অল ইণ্ডিয়া কাউন্সিল অফ টেকনিক্যাল এডুকেশনৰ আণ্ডাৰত আৰু ইয়াৰ যিটো মানে যাত সোমাবৰ কাৰণে যিটো টেষ্ট লয় সেইটো আমাৰ ডাইৰেক্ট অফ টেকনিক্যাল এডুকেশ্যনে লয়। এইটো এটা সুন্দৰ এটা কোৰ্চ হয়। মানে তাত যদি তেওঁলোকে অন্য মানে পিতৃ মাতৃসকলে সৰু সৰু এমহীয়া দুমহীয়া কোৰ্চত নিদি পেলাই এই তিনি বছৰ এইটো ডিপ্ল'মা কোৰ্চত দিলে তেওঁলোকৰ যদি তেওঁলোকৰ ল'ৰা ছোৱালীৰ হেৰি হয় তেতিয়াহ'লে তেওঁলোকে মানে ইচ্ছা থাকে তেওঁলোকে এজন ফিল্ম মেকাৰ হ'ব পাৰে আৰু তেওঁলোকে ক'ব পাৰে যে পঢ়ি পেলাই কি হ'ব যে মানে ইয়াতে কি মানে তেওঁলোকে চাকৰি বাকৰি পায়। এতিয়া মই তেওঁলোকক এটাই মই ক'ব খোজোঁ যে আজিলৈকে যিমানবিলাক ল'ৰা ছোৱালী আমাৰ শিক্ষানুষ্ঠানৰ পৰা ওলাই গৈছে ফিল্ম ইনষ্টিটিউটৰ পৰা কোনো আজিলৈকে বহি থাকিবলগীয়া হোৱা নাই। আপুনি বোম্বেত যাওক, বোম্বেত যদি আপুনি চাউণ্ড ষ্টুডিঅ'বিলাকত চাওক তাত দেখিব চব আমাৰ ষ্টুডেণ্ট আছে মেক্সিমাম। তাৰোপৰি তাত খুব ভাল কাম কৰি আছে আমাৰ আগৰ এলামনি অমৃত প্ৰীতম দেৱজিৎ চাংমাই তেওঁলোক ইভেন অস্কাৰ একাডেমীৰ মেম্বাৰ হৈছে। ইয়াত আমাৰ এতিয়া অসমত দেৱজিৎ গায়নৰ কথা কওঁ, কেমেৰামেন নাহিদৰ কথা কওঁ, সুৰজ দুৱাৰৰ কথা কওঁ, এইবোৰতো চব নেশ্যনেল এৱাৰ্ড পোৱা মানুহ। অৱশ্যে নাহিদে পোৱা নাই কিন্তু বাকীকেইজনে গোটেইবোৰ নেশ্যনেল এৱাৰ্ড পোৱা মানুহ। ইভেন আমাৰ মণিপুৰত যিকেইজন ষ্টুডেণ্ট আছিলে এলামনি আছে তেওঁলোকে দুবাৰ তিনিবাৰকৈ নেশ্যনেল এৱাৰ্ড পাইছে আমাৰ। গতিকে মই ভাবোঁ যে আমাৰ এই অনুষ্ঠান মানে শিক্ষানুষ্ঠানটো ফিল্ম ইনষ্টিটিউটটো মানে ল'ৰা ছোৱালীক এটা মানে এই তুমি কপৰ নিচিনাকৈ যিটো আমাৰ অল্টাৰনেটিভ হেৰি দিছে তাৰমানে এটা ৰাস্তা দেখুৱাইছে যে মানে আমি সদায় ডক্টৰ ইঞ্জিনিয়াৰ বা এইবোৰ হোৱাৰ আগতে এটা কেৰিয়াৰ হিচাপে এইটো অপশ্যন হিচাপে ল'ব পাৰে আৰু তেওঁলোকে আমি এইটো ক'ব পাৰোঁ যে তেওঁলোকে পাছ কৰাৰ পিছত তেওঁলোকে বিভিন্ন ক্ষেত্ৰত সোমাব পাৰে। আনকি আজিকালি এয়াৰপৰ্টত সোমাইছে আমাৰ ষ্টুডেণ্ট চাউণ্ডৰ ল'ৰা ছোৱালী বিভিন্ন এতিয়া ৰেডিঅ' হওক বা বিভিন্ন চেনেলবিলাক তাত তেওঁলোক সোমাইছে, কেমেৰামেন হিচাপে সোমাইছে, চাউণ্ড ইঞ্জিনিয়াৰ হিচাপে সোমাইছে, টেকনিচিয়ান হিচাপে। গতিকে কোনো বহি থাকিবলগীয়া নহয়। যিসকল যুৱক যুৱতী অনুষ্ঠান আমাৰ শুনি আছে লগতে পিতৃ মাতৃসকলেও তেওঁলোক নিশ্চয় উৎসাহিত হ'ব আপোনাৰ কথা শুনি বাইদেউ। হয়, মই সঞ্চালক মহোদয়ৰ কাষলৈ আহিছোঁ পুনৰ। আমি যেতিয়া অসমৰ কথা কওঁ, ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ ব্যক্তিয়ে যে আমাৰ পৰ্যটনৰ কথা মনত পৰে, গড় চাহ বাগিচা, কামাখ্যা মন্দিৰ, সাংস্কৃতিক পৰ্যটনক বিকাশৰ বাবে আপুনি কি ধৰণৰ চিন্তা কৰিছে বা মানে এই সাংস্কৃতিক কলা সংস্কৃতিৰ ক্ষেত্ৰখনক পৰ্যটনৰ সৈতে জড়িত কৰিব পাৰে নেকি? একচুৱেলি আমি যদি সঁচা অৰ্থত ক'বলৈ যাওঁ, এটা মুদ্ৰাৰ ইপিঠি সিপিঠি পৰ্যটনটো আৰু সংস্কৃতিটো। কাৰণ যিমানবিলাক আমাৰ বাহিৰৰ ডমেষ্টিক টুৰিষ্ট আহে বা বিদেশৰ পৰ্যটক আহে, তেওঁলোকে অকল আমাৰ ইয়াত যিখিনি উল্লেখযোগ্য ঠাই সেইখিনিয়ে চাব নিবিচাৰে, গধূলিটো তেওঁলোক ফ্ৰী থাকে। গতিকে তেওঁলোকক যদি আমি আমাৰ কলা সংস্কৃতি প্ৰদৰ্শন কৰিব পাৰোঁ বা তেনেকুৱা ধৰণৰ ব্যৱস্থা কৰি দিব পাৰোঁ তেতিয়াহ'লে তেওঁলোকৰ কাৰণে আকৰ্ষণটো আৰু অধিক হয়। তেওঁলোকে যদি গধূলি আহি পেলাই বেলেগ বেলেগ পৰ্যটন ঠাই চাই আহি টিভি চাই পেলাই ৰুমত থাকিব নালাগে, আউটডোৰ এটা যদি আমি তেওঁলোকক পেছেজ দিব পাৰোঁ, তেওঁলোকক যদি আমি আমাৰ কলা সংস্কৃতি যিবোৰ বিভিন্ন ধৰণৰ নৃত্য আছে, গীত আছে, লোককলা আছে, লোক সংস্কৃতি আছে, গোটেইবিলাকক তেওঁলোকক আমি প্ৰদৰ্শন কৰিব পাৰোঁ। আৰু সেই উদ্দেশ্য আগত ৰাখি পৰ্যটন বিভাগে এতিয়া যিহেতু আমাৰ প্ৰায়বিলাকতে দলং হৈ গ'ল, গতিকে আমাৰ জাহাজবিলাক এনেই থাকিব এতিয়া। গতিকে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মহোদয়ে এইটো এটা পৰিকল্পনা কৰিছে যে যিমানবিলাক ক্ৰুজ আছে এতিয়া আমাৰ চলাব লাগিব আমি নিজে বিভাগে, আৰু সেই ক্ৰুজবিলাকত আমি আমাৰ কলা সংস্কৃতিখিনি দাঙি ধৰিব পাৰিম। তাত তেনেকুৱা ধৰণে আমি পৰ্যটন বিভাগৰ লগতো কথা পাতিছোঁ বা আমাৰ যিটো ৱাটাৰ ট্ৰান্সপৰ্ট আছে তেওঁলোকৰ লগতো কথা পাতিছোঁ। যদি তেনেকুৱা ধৰণৰ এটা পৰিস্থিতি পৰিৱেশ উদ্ভৱ হয় আমি কলা সংস্কৃতি টুৰিষ্টৰ সন্মুখত প্ৰদৰ্শন কৰিব পাৰিম। তাৰোপৰি এটা মোৰ পৰিকল্পনা আছে যে আমাৰ শনিবাৰ বা দেওবাৰ যদি আমি যিকোনো এটা অডিটৰিয়াম হল লৈ আমাৰ যিখিনি আমাৰ গুৱাহাটীত পৰ্যটকখিনি আহি পেলাই মুঠৰ মূলত বৰজা এয়াৰপৰ্টৰ পৰা নামি পেলাই গুৱাহাটীলৈ আহে, গুৱাহাটীৰ কামাখ্যা মন্দিৰটো চায় আৰু প্ৰায়ে কাজিৰঙাৰ গড় দৰ্শন কৰিবলৈ যায়, বাকীবিলাকতো আছেই, এই দুটা মানে বহুলভাৱে প্ৰচলিত পৃথিৱীৰ সকলো পৰ্যটকৰ জ্ঞাত। গতিকে তেওঁলোকক যদি আমি গধূলি শনিবাৰ দেওবাৰ যিখিনি পৰ্যটক থাকে এটা অডিটৰিয়াম হলত যদি আমি তেওঁলোকক এঘণ্টা বা ডেৰ ঘণ্টাৰ আমাৰ লোক সংস্কৃতি বা কালচাৰেল বস্তুখিনি দাঙি ধৰিব পাৰোঁ তেতিয়া মই ভাবোঁ যে পৰ্যটনৰ ক্ষেত্ৰতো এইটো লাভজনক হ'ব আৰু আমাৰ কালচাৰেল দিশটো আমি সকলোৰে আগত দাঙি ধৰিবলৈ সক্ষম হ'ম। মই এইখিনিতে এটা কথা কওঁ, মানে ফিল্ম টুৰিজিমৰ কথাও ক'ব খোজোঁ। এতিয়া তেওঁ জানেই কিশোৰো যে ফিল্ম আমি অসম চৰকাৰে ফিল্ম টুৰিজিমৰ ওপৰতো গুৰুত্ব দিছে। যেতিয়া আমি এটা ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল যেতিয়া পাতোঁ তেতিয়া বহুত আমি দেশ বিদেশৰ মানুহ আনো, বিভিন্ন মানুহ আহে, মানে ডাইৰেক্টৰ প্ৰডিউচাৰ্ছবিলাক আহে, তাৰোপৰি আমি বিভিন্ন দেশৰ এম্বেচেডৰসকল আহে। তেওঁলোকে নিশ্চয় এইটো মানে এই আমি যে ফেষ্টিভেলৰ জৰিয়তে মানুহখিনি আনিছোঁ তেওঁলোকক, আমি তেওঁলোক আহিলে নিশ্চয় আমাৰ ইয়াতে ফিল্ম
প্ৰাতিম টুৰিজিমৰ সেইটো এটা গঢ় লৈ উঠিব আৰু তাৰপৰা আমি তেওঁলোকক তাৰপিছত আমি কাজিৰঙালৈ লৈ যাওঁ, তাৰপিছতে আমি এই মানাহলৈ লৈ যাওঁ বা পবিত্ৰলৈ লৈ যাওঁ, গধূলি সময়ত আমাৰ তাতে তেওঁলোকক আমাৰ সংস্কৃতি দেখুৱাওঁ। এই কথাখিনিয়ে মই ভাবোঁ যে ফিল্ম টুৰিজিমটো মানে আগুৱাই লৈ গৈছে। আমি শ্ৰোতাসকলক জনাব বিচাৰিছোঁ আজি আমাৰ সৈতে যিদুগৰাকী সমৰ ব্যক্তি আছে অসামৰিক সেৱাৰ বিষয়া, কিন্তু তেখেতসকলৰ এক অইন পৰিচয় আছে। দুয়োগৰাকী ব্যক্তিয়ে দহটাৰ পৰা পাঁচটালৈ চাকৰি কৰি নিজকে সীমাবদ্ধ ৰখা নাই, সামাজিক সাহিত্যিক বা সাংস্কৃতিক ক্ষেত্ৰত দুয়োগৰাকী ব্যক্তি ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। মই শ্ৰীযুত ঠাকুৰীয়া ডাঙৰীয়াৰ পৰা আৰম্ভ কৰিছোঁ, প্ৰায় প্ৰতিটো অনুষ্ঠানতে আপুনি সংগীত পৰিৱেশন কৰে, এক ব্যতিক্ৰম, আজি আমাক কি শুনাব? মই গীত মই ভাল পাওঁ, গীত মোৰ হবি আৰু গীত শুনিও ভাল পাওঁ, গীত গোৱাতকৈ শুনিও বহুত ভাল পাওঁ। আৰু যি এই ধৰণৰ মানে কি বুলি কয় সংস্কৃতিৰ লগত যিকোনো বস্তুৰে মই আকৰ্ষিত, গতিকে আপুনি যেতিয়া অনুৰোধ কৰিছে মই এটা বিষ্ণুৰাভাৰ গীতৰ এটা কলি মই গুণগুণাই দিব বিচাৰিছোঁ। মোৰ কবিতাৰ ছন্দ লাগি স্পন্দন তোৰ জাগেনে, স্পন্দন তোৰ জাগেনে, কথা মালি তাৰ গন্ধ লাগি সোণৰ সপোন ভাঙেনে, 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 তোৰ সোণৰ সপোন ভাঙেনে, মোৰ কবিতাৰ ছন্দ লাগি স্পন্দন তোৰ জাগেনে। ধন্যবাদ, আমি আমি অনুভৱ কৰিছোঁ। মনিতা বাইদেউ, আপুনি এই বিভাগৰ সৈতে জড়িত থকাৰ লগতে আপুনি নিজে ফিল্ম প্ৰডিউচাৰ, চলচ্চিত্ৰ প্ৰযোজনা কৰিছে, এই দিশটোলৈ আপোনাৰ কিদৰে মানে আগ্ৰহ জন্মিলে? এইটো ইণ্টাৰেষ্টিং, আমি এতিয়া কিশোৰো জানে আমি একেলগতে আমি দুইজনে আৰু তাৰোপৰি আমি একে, তেওঁ এ ডি চি আছিলে ময়ো এ ডি চি আছিলোঁ একেলগে, আৰু আমাৰ হাঁহি উঠে আমি কেতিয়াবা কথা পাতোঁ, আমি আছিলোঁ মানে পি ডি ডি আৰ ডি এ আছিলোঁ, চি ই অ' আছিলোঁ, মানে পুৰা গ্ৰাম্য সমাজৰ লগত কাম কৰি পেলাই হঠাৎ আমি মানে আহি কালচাৰেল এফেয়াৰ্ছত আমাৰ পষ্টিং হয়। তাৰপিছত আমাৰ কিন্তু অসামৰিক বিষয়াসকলৰ এটা হেৰি আছে যে আমি য'তে যাওঁ তাৰে আমি মানে পানীৰ নিচিনা, য'তেই আমাক দিয়ে যিটো পাই সেইটো আমি মানে খাপ খুৱাই লওঁ নিজকে। তে কালচাৰেলত আহি আমাৰ তেনেকৈ প্ৰথমতে চিনেমাৰ বিষয়ে জনা নাছিলোঁ একো, তাৰপিছত যেতিয়া জ্যোতি চিত্ৰবনত সোমালোঁ তেতিয়া চিনেমা কেনেকৈ কৰে, কি এনেকুৱা কেমেৰা লয়, কেনেকুৱা ছাউণ্ড ছিষ্টেম হয়, কেনে গোটেইখিনি আমি গম পালোঁ। গম পোৱাৰ তাৰপিছত যেতিয়া মই আকৌ ডক্টৰ ভূপেন হাজৰিকা ইনষ্টিটিউটৰ ডাইৰেক্টৰ হিচাপে মই চাৰ্জ ল'লোঁ, তেতিয়া সেই ল'ৰা ছোৱালীখিনি, সেইখিনিতো আমাৰ ফিল্ম মেকাৰে, তেওঁলোকে এটা এজন এজন ফিল্ম মেকাৰে হৈ যায় পঢ়ি থাকোঁতেই। তেওঁলোকক আমি প্ৰতিটো বছৰতে আমি বিভিন্ন আমি প্ৰজেক্ট দিওঁ চিনেমা বনোৱা, ডিপ্ল'মা ফিল্ম বনায় আৰু তেওঁলোকে ডিপ্ল'মা ফিল্মখন এখন ফিচাৰ ফিল্ম, সেইখনতে আমি ফাইনেল আমি মাৰ্কিং কৰোঁ, তেওঁলোকক ইভালুৱেট কৰোঁ। গতিকে প্ৰতি বছৰে তেওঁলোকে বিভিন্ন আৰু সেই চিনেমাবোৰ বনোৱাৰ লগত আমি জড়িত হৈ থাকোঁ। আৰু মানে যেতিয়া আমি চেঞ্চাৰ কৰোঁ তেতিয়া প্ৰডিউচাৰ হিচাপে মই এজ এ প্ৰডিউচাৰ মানে চিনেমাকেইখনৰ আমি তেনেকৈ চেঞ্চাৰ কৰাই পেলাই বেলেগ বেলেগ জেগালৈ পঠিয়াওঁ, ষ্টুডেণ্ট ফিল্মবিলাক বিভিন্ন জেগাত পুৰস্কৃতও হৈছে তেনেকুৱা হয়। গতিকে মই এজ এ ডাইৰেক্টৰ অফ দ্য ইনষ্টিটিউট, ইনষ্টিটিউটৰ ডাইৰেক্টৰ হিচাপে মই ছখন সাতখন তেনেকৈ মোৰ কাৰ্যকালত তেনেকৈ ষ্টুডেণ্ট ফিল্ম মই প্ৰযোজনা কৰিলোঁ। কৰাৰ পাছতে মোৰ এটা নিচা আহি গ'ল, মানে এইটো এতিয়া মানে হবিত পৰিণত হৈছে, মই কিবা এটা মানে চিনেমা মানে ভাল যদি ষ্টৰী পাওঁ চিনেমা মই কৰিবলৈ মানে প্ৰযোজনা কৰিব বিচাৰিলোঁ। আৰু তাতে মোৰ এটা কিন্তু হেৰি আছে ভিতৰত, মানে আমাৰ যেন যিখিনি এলামনি ওলাই গৈছে, যিখিনি কিছুমানে কি হয় কেতিয়াবা মানে অৰ্থৰ অভাৱত চিনেমা নিজৰববীয়াকৈ কৰিব নোৱাৰে, মই এটা ল'লোঁ, মনতে ভাবি ল'লোঁ যে মই এনেকুৱা ষ্টুডেণ্ট যিখিনি মই ভাল ভাল মানে ষ্টৰী পাওঁ সেইখিনিক মই এনকাৰেজ কৰিবলৈ মই প্ৰডিউচ কৰিব ল'লোঁ। তেনেকৈ মই এতিয়া এখন শব্দ নিঃশব্দ কোলা হ'ল, দ্য চ'ল অফ চাইলেঞ্চ বুলি এখন মই ফিচাৰ ফিল্ম এতিয়া কমপ্লিট হ'ল, এইবাৰ মই ডিচেম্বৰত চেঞ্চাৰ কৰিম। তাৰপিছতে মই এখন কৰি আছোঁ এখন প্ৰতিমা বুলি, এখন খুব ধুনীয়া এখন শ্বৰ্ট ফিল্ম কৰি আছোঁ। তেনেকৈ আমাৰ এলামনি ষ্টুডেণ্টবিলাকক তেওঁলোকক তেওঁলোকো লৈছোঁ, মোৰ কেমেৰাত মোৰ ষ্টুডেণ্ট আছিলে আগৰ মানে এলামনি বা ডাইৰেক্টৰ, খুব সুন্দৰ মানে হেৰি তেওঁলোকক ষ্টৰী, খুব ধুনীয়া ষ্টৰীবিলাক খুব ভাল শুনিছোঁ আৰু মই তেনেকৈ তেওঁলোকক আগুৱাই নিব, কাৰণ মোৰ নিজৰ যিখিনি মই কৰিব খুজিছোঁ মোৰ মন আছে সেইটোৰ উপৰিও তেওঁলোককো যাতে মই আগুৱাই দিব পাৰোঁ সেইটো উদ্দেশ্য আগত ৰাখিয়ে মই প্ৰযোজনা কৰিবলৈ, আৰু ভৱিষ্যতে মই এখন ডকুমেণ্টৰী কৰিবলৈ অলপ মানে এতিয়া মই প্লেন কৰি আছোঁ। অতি সুন্দৰ। হয়, এতিয়া আমাৰ বাইদেউ ক'লে যে চলচ্চিত্ৰৰ দিশটো কিদৰে কেৰিয়াৰ হ'ব পাৰে,
আপোনাৰ পৰা জানিব বিচাৰিছোঁ, যিহেতু আপুনি সাংস্কৃতিক বিভাগৰ মুৰব্বীৰ লগতে সাংস্কৃতিক মনৰ অধিকাৰী, চিত্ৰশিল্পক আমি কেৰিয়াৰ হিচাপে ল'বৰ পৰিৱেশ অসমত আহিছে নে নাই? কাৰণ ধৰক দুখন বা তিনিখন বিশ্ববিদ্যালয়ত বিশ্বভাৰতীৰ কথা ক'ব পাৰোঁ, বেনাৰস হিন্দু বিশ্ববিদ্যালয় বা মধ্যপ্ৰদেশত, তাত অসমৰ ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰে, পুনৰ শিক্ষা সমাপ্ত কৰি ইয়ালৈ উভতি আহে বা অন্য ঠাইত চাকৰি কৰে। অসমত কি মানে পৰিৱেশ আছে এতিয়া এই চিত্ৰশিল্পক আৰ্টক এটা জীৱিকাৰ সম্বল হিচাপে গ্ৰহণ কৰাৰ? সুন্দৰ প্ৰশ্ন কৰিছে আপুনি। মই আপোনাক জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ সাংস্কৃতিক বিভাগৰ অধীনতে আমাৰ আৰ্ট কলেজখন আছে, গভৰ্ণমেণ্ট আৰ্ট কলেজখন আছে, তাততো আমাৰ ডিগ্ৰী কোৰ্চ এটা কৰাই হয়। তাৰোপৰি গুৱাহাটী আৰ্টিষ্ট গিল্ড আছে, আমাৰ গোটেইখিনি শিল্পী আৰ্টিষ্টখিনিক একগোট কৰি ৰাখিছে। গতিকে আমি ভাবোঁ যে ভাল ধৰণে যদি তেওঁলোকে ষ্টাডি কৰে, আৰু ইয়াত আমাৰ নৰ্থ ইষ্ট ৰিজনৰ বহুতখিনি ল'ৰা ছোৱালী আছে ইয়াত আৰ্ট কলেজত, তেওঁলোকে আহক ইয়াতে শিকক আৰু তেখেতসকলে পেচাদাৰী হিচাপেও কাম কৰিব পাৰে। আৰু সেইটো কৰিব লাগিলে আমি এটা শিল্পৰ বা আৰ্টিষ্টৰ এটা পৰিৱেশ গঠন কৰিব লাগিব। সেই পৰিৱেশটো ইতিমধ্যে লাহে লাহে গঠন কৰা হৈছে, যে মানুহবিলাক আজিকালি বহুত স্পৰ্শকাতৰ চেঞ্চিটিভ হৈছে, যে আপোনাৰ চাহ খোৱা কাপটোৰ পৰা বহা চোফাখনলৈকে আজিকালি এটা আৰ্টিষ্টিক টাচ এটা লাগে, নহ'লে নহয়। ইণ্টেৰিয়ৰ ডিজাইনৰ এটা মনিতা বাইদেউটো কৈছে যে খুব সুন্দৰ তেখেতৰ ইণ্টেৰিয়ৰ ডিজাইনৰ ওপৰতো যথেষ্ট হাত আছে। গতিকে আজিকালি আৰ্টিষ্টিক টাচটো লাগে, আৰু মই কওঁ যে ইয়াৰ পৰা পাছ আউট হোৱাৰ পিছত তেওঁলোকৰ চাকৰি পোৱাৰ কাৰণেও কোনো অসুবিধা নাই, বিভিন্ন দিশত তেওঁলোকে কৰিব পাৰে। ইভেন যিটো সৃজনীমূলক প্ৰতিভা, আপুনি জানি আচৰিত হ'ব যে আমাৰ কিছুমান আৰ্কিটেক্ট ফাৰ্ম আছে, তেওঁলোকে আৰ্টিষ্ট হায়াৰ কৰে, কৈ তেওঁলোকক এটা মানুহজনৰ লগত ছিটিং এটা কৰে যে আপোনাৰ ঘৰটো কেনেকুৱা হ'ব লাগিব, যে মোৰ এইটো ঘৰটো এনেকুৱা হ'ব লাগিব, দক্ষিণৰ বকুল গছজোপা লাগিব, মোৰ ঘৰটোৰ পৰা এনেকৈ চিৰিত উঠি গৈ মন্দিৰ লাগিব। এই সৃজনীমূলক যিখিনি আৰ্ট, এইখিনি আৰ্টিষ্ট এজনে কৰিব পাৰিব, সেইটো অকল আৰ্কিটেক্টে সেইটো স্পেচ মেনেজমেণ্ট কৰিব পাৰিব বা ষ্ট্ৰাকচাৰেল ডিজাইনটোৱে দিব পাৰিব, কিন্তু যিটো সৃজনীমূলক বস্তু, যিটো অৰিজিনেলিটি, সেই অৰিজিনেলিটো গ্ৰ' কৰিবৰ কাৰণে আৰ্টিষ্টখিনিৰ যথেষ্ট আগ্ৰহ লাগিব, তেতিয়াহে আমাৰ এইটো কামত আহিব। আৰু দ্বিতীয়তে মই কওঁ যে মনিতা বাইদেউৰ কথা এটা কওঁ যে তেওঁ ফিল্ম এপ্ৰিচিয়েশ্যন কোৰ্চ এটা কৰিছে, আমাৰো আৰ্ট এপ্ৰিচিয়েশ্যন কোৰ্চ এটা লাগে। এতিয়া মই কথাটো হ'ল যে মই এইখন ছবিত সেইখন ছবি কিমান ভাল বা কিমান বেয়া, ৰঙৰ ব্যৱহাৰটো কেনেকুৱা হৈছে তাত বা কি পৰিৱেশত কি ধৰণে কৰিছে, তাৰ মূল্যায়ন কৰিবৰ কাৰণে মোক আৰ্ট এপ্ৰিচিয়েশ্যন কোৰ্চো লাগে। তেনেকুৱা আমি অনলাইন কৰিবলৈ আমিও বাইদেউৰ পৰা অনুপ্ৰেৰণা পাই আমি এটা তেনেকুৱা কোৰ্চ কৰিম বুলি ভাবিছোঁ যে আৰ্ট কৰিব আমি লাগে। আৰু তৃতীয়তে আৰু এটা ভাবিছোঁ যে আৰ্টিষ্ট ভিলেজ এখন আমি কৰিম, আৰ্ট ভিলেজ এখন কৰিম য'ত আৰ্ট ছবিয়ে আঁকিব মানুহে অসমৰ ভিতৰত, যে তাত আমি মিনিমাম থকাৰ সুযোগটো দিম বা প্ৰকৃতিৰ বুকুৰ মাজত হ'ব। তাত মোৰ এটা পৰিকল্পনা আছে, যদি তাত যেতিয়া যি সময়তে যি আহে আহি থাকিব পাৰিব, ছবি আঁকিব পাৰিব, ছবিখিনি তেওঁলোকে আমাৰতো ধৰক আৰ্ট গেলেৰী আছে, আৰ্ট গেলেৰীৰ দ্বাৰা এনেকুৱা সম্ভৱ নহয় যে এইটো প্লেটফৰ্মেদি সকলোৰে ছবিবিলাক দেখুওৱা সম্ভৱ নহয়, বা কিছুমান আমাৰ সংঘৰ কলাক্ষেত্ৰতো ৰাখিছে, শোভা বৰ্মা ৰাখিছে, কিন্তু শোভা বৰ্মাৰ নামতে এটা যদি অকল তেওঁৰ ছবিৰ ওপৰতে গৱেষণা বা তেওঁৰ ছবিৰ ওপৰতে তেনেকুৱা ধৰণৰ কৰা হয়, তেতিয়া যথেষ্টখিনি আগবাঢ়ি যাব বুলি মই ভাবোঁ। নিশ্চয় অতি সুন্দৰ পৰিকল্পনা আপোনাৰ। হয়, এই বিষয়টো আমি দুয়োগৰাকী সমৰ ব্যক্তিৰ পৰা জানিব বিচাৰিম। মনিতা বাইদেউৰ পৰা আৰম্ভ কৰিছোঁ, আপোনালোকে বিষয়টো স্পৰ্শ কৰিছে, এতিয়া ধৰক আপোনালোকৰ যে বৰ্তমান ডিজিটেল যুগ, IT তথ্য প্ৰযুক্তিৰ যুগ বা ডিজিটেল ব্যৱস্থাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে, কেতিয়াবা সংৰক্ষণৰ অভাৱত বস্তুবোৰ নাইকিয়া হৈ যায়, গতিকে ডিজিটেল ব্যৱস্থাৰে কলা সংস্কৃতি সংৰক্ষণ বা প্ৰসাৰৰ বাবে কিদৰে চিন্তা চৰ্চা কৰিছে? মই বাইদেউৰ পৰা আৰম্ভ কৰিলোঁ। আমি এতিয়া মানে গোটেই মানে সংস্কৃতিৰ ক্ষেত্ৰটোৰ কথা কিশোৰে ক'ব, মই যিহেতু ফিল্ম লাইনৰ লগতে এইটো পাৰ্টৰ লগত জড়িত, গতিকে মই কৈ কৈছোঁ আমাৰ জ্যোতিচিত্ৰবনত এটা আমি ডিজিটেল আৰ্কাইভ কৰিছোঁ। প্ৰথমতে এইটো এটা মিউজিকৰ কাৰণে আছিলে ডিজিটেল আৰ্কাইভ, আমি বহুত পুৰণা গান, আমি পিয়লি ফুকনৰ গানো আমি ৰিমাষ্টাৰিং কৰিছোঁ, তেনেকৈ প্ৰায় মানে পুৰণা চিনেমাৰ গানবোৰ ৰিমাষ্টাৰিং কৰিছোঁ, আকৌ ডিজিটাইজ কৰি তেনেকৈ কৰি পেলাই আমি প্ৰায় 1000 গান আমি ডিজিটাইজ কৰিছোঁ। তেনেকুৱা কিছুমান কাম আমাৰ ধুনীয়াকৈ হৈ আছে। তাৰপিছতে আমি এই মিউজিক ভিডিঅ'ৰ পৰা এইটো আমি মানে এটা ডিজিটেল আৰ্কাইভ বুলি আমি হেৰি কৰিছোঁ, অকল মিউজিকৰ কাৰণে নহয়, তাতে চিনেমাও থাকিব, তো চালুলৈ চিনেমাবিলাক আমি ডিজিটাইজ কৰিম। তাৰপিছতে কোনোবা কাৰোবাৰ আজিকালি যে যিবিলাক কি কওঁ আগৰ কেছেটবিলাক যিবিলাক আছে, কেছেটবিলাক যেতিয়া আমাক দিয়ে সেইটো আমি ডিজিটাইজ কৰিবলৈ হেৰি কৰিছোঁ। তেনেকৈ মিউজিকৰ ক্ষেত্ৰত আমি বহুতখিনি আমি আগবাঢ়ি গ'লোঁ দেই, কিন্তু এতিয়া চিনেমাৰ ক্ষেত্ৰত কৰিবৰ কাৰণে আমি এটা নতুনকৈ প্ৰজেক্ট আমি দিছোঁ, আমি চৰকাৰক দিছোঁ, আমি 6 ক্লজৰ আণ্ডাৰ যদি সেইটো প্ৰজেক্ট হয় তেতিয়াহ'লে আমি এই যিটো মানে তোমাৰ পুৰণা চিনেমা আমি এইটো সংৰক্ষণ কৰাৰ যিটো মেচিন, এইটো
দামী হয়। আমি বিশেষকৈ আমি কি কৰোঁ অসমত, আমি এন এফ এআইৰ পৰা কৰাই আনো কিছুমান চিনেমা, এতিয়া যাতে অসমত আমি কৰিব পাৰোঁ সেইটো প্ৰচেষ্টা আমি হাতত লৈছোঁ আৰু আমি ভাবোঁ যে অদূৰ ভৱিষ্যতে আমি এইখিনি কাম আমি কৰিব পাৰোঁ আৰু বহুত পইচা দিব। ক্লাউডৰো আজিকালি দাম যেতিয়া আমি ৰিজাৰ্ভ থ'ব লাগিব বস্তুখিনি, সেইকাৰণে ক্লাউড শ্লাউড কিনাকে আৰম্ভ কৰি আমি এইটো প্ৰক্ৰিয়া আমি জাষ্ট আৰম্ভ কৰিছোঁ। তাৰোপৰি আমাৰ এনেকৈ আছাম ফিল্ম ফাইনেন্স ডেভেলপমেণ্ট কাপ, তাত এটা তেওঁলোকৰ ফিল্মৰ আৰ্কাইভ আছে, তাত তেওঁলোকে পুৰণা ফিল্মবিলাক ৰাখিছে কিন্তু এতিয়ালৈকে তেওঁলোকে ডিজিটাইজ কৰিব পৰা নাই। কিন্তু মই ভাবোঁ মানে অদূৰ ভৱিষ্যতে তেওঁলোকেও তেনেকুৱা এটা স্কিম হাতত লৈছে যিটোৰ পৰা এন ই চিৰ পৰা তেওঁলোকে হয়তো এইটো এইখিনি কাম সোনকালে কৰিব পাৰিব। শ্ৰীযুত ঠাকুৰীয়া ডাঙৰীয়া, এই বিষয়ে আপোনাৰ মন্তব্য, আপুনি বিষয়টো স্পৰ্শ কৰিছিলে যদি অকণমান বিতংভাৱে আমাৰ শ্ৰোতাসকলে জানে। আপোনাৰ আপোনাৰ সময় উপযোগী হৈছে প্ৰশ্নটো, কাৰণ ডিজিটেল মাধ্যমৰ বাহিৰে অন্য কোনো মানে আমাৰ উপায় নাই। ইভেন সত্ৰসমূহত যিমানবিলাক খাচী পাত আছে তাই সেই খাচী পাতবিলাক ডিজিটাইজ কৰা হৈছে, যে কোনে লিখিছিলে আগত ৰামায়ণ কোনে, তেখেতৰ গোটেইখিনি ডিজিটাইজ কৰি যদি আমি ৰাখি নথওঁ হয়তো অদূৰ ভৱিষ্যতত সেইখিনি নষ্ট হৈ যাব পাৰে। গতিকে তেনেকুৱা ধৰণৰ ৱৰ্কশ্বপ আমি কৰিছোঁ, গুৰু শিষ্য পৰম্পৰা বুলি চৰকাৰৰ এটা আঁচনি আছে, সেই আঁচনিৰ অধীনত আমি বিভিন্ন সত্ৰৰ এই হেঙুল হাইতেল বুলি এটা ৰং আছিলে, এইটো কেমিকেল হয়, সেই হেঙুল হাইতেল খাচী পাত পুঠি যিটো অগৰ পোৱা বুলি কয় সেইটো গছেই খাচী গছ, সেই তাতে অগৰ পায় যিটো আমাৰ মানে আমি সকলোৱে জানো যে অগৰ মানে বহুত মূল্যৱান বস্তু, সেই তাৰে গছৰ প্ৰায় এই খাচী পাতটো তৈয়াৰ কৰা হয় আৰু খাচী পাতত যিমানবিলাক লিখা হৈছিল তাত আগতে হেঙুল হাইতাল লগাই তাক মানে কোনো ধৰণৰ কেতিয়াও মানে নষ্ট হৈ নাযায় তেনেকুৱা ধৰণৰ ব্যৱস্থা এটা কৰি লৈছিল, সংৰক্ষণ কৰিছিলে। কিন্তু সেই সংৰক্ষণো হয়তো দীঘলীয়া নহ'ব যেতিয়ালৈকে আমি আমি ডিজিটেল ফৰ্মত আমি আনি নলওঁ, সেইটোতো এটা এটা কথা, এটা দিশ। তাৰ উপৰিও বিভিন্ন দিশ আছে, এই বিভিন্ন দিশবিলাক সামৰি এইবাৰ বাজেটত আমাৰ চলিত বাজেটত 8,80,00,000 টকা দিছে দক্ষিণ জিলাত সাংস্কৃতিক বিকাশ আৰু গৱেষণা কেন্দ্ৰ স্থাপন হ'ব আৰু এই গৱেষণা কেন্দ্ৰবিলাকৰ মাধ্যমৰ দ্বাৰাই আমি মানুহ নিযুক্তি দিম, ৰিচোৰ্চ পাৰ্চন নিযুক্তি দিম, তেওঁলোকে ঠায়ে ঠায়ে গৈ পেলাই যিমানবিলাক কলা সংস্কৃতি আছে এইবিলাক তেওঁলোকে যিকোনো মাধ্যমত তেওঁলোকে সংৰক্ষণ কৰি আনি এইটো আমাৰ ইয়াত ডিজিটাইজ কৰা হ'ব, সেইটো অকল কলা সংস্কৃতিৰ ক্ষেত্ৰত। আৰু তাৰ উপৰিও আমি আমাৰ ডাটাবেছ এটা বনাব বিচাৰিছোঁ যিটো আমাৰ কালচাৰেল মেপিং বুলি কৈছে, যে ক'ত ক'ত কি কি সংস্কৃতিৰ কি কি দিশ চলি আছে, নৃত্যটো ক'ত আছে, মানে কোনটো নৃত্য ক'ত আছে, কোনখন জিলাত আছে আৰু কেনেধৰণৰ কি অৱস্থাত আছে, তেওঁলোকৰ সেইবিলাকক আমি কেনেধৰণে সংৰক্ষিত কৰিম, সেইখানে কালচাৰেল মেপিং কৰি এইটো আমি কিমান কি এইটো ডাটাবেছে, এই ডাটাবেছৰ ওপৰত ভিত্তি কৰি প্ৰত্যেকখন জিলাৰ যিখিনি সাংস্কৃতিক বিকাশ আৰু গৱেষণা কেন্দ্ৰ থাকিব তেওঁলোকৰ তাতেই আমি এই জিলাভিত্তিক আমি এইখিনি মানে ডিজিটেল ফৰ্মত মানে সংৰক্ষিত কৰি ৰাখিম। পোনপ্ৰথমে আমাৰ 10খন জিলাৰ কাৰণে দিছে আৰু ইয়াৰ পিছত গোটেইকেইখন জিলাতে আমি সামৰি ল'ম, মানে গোটেই সমগ্ৰ অসমকে আপোনালোকে সামৰি ল'বৰ এটা পৰিকল্পনা কৰিছিলোঁ। হয় বাইদেউ, আমি যেতিয়া জ্যোতিষীজনৰ শ্বুটিঙৰ কথা কওঁ, বাইদেউ কভিড পৰিস্থিতিৰ বাবে যথেষ্ট প্ৰভাৱিত হৈছিলে, বৰ্তমান কি অৱস্থা? আৰু ধৰক যিটো আমি ষ্টাৰ্টআপ বুলি কওঁ, এতিয়া চলচ্চিত্ৰ নিৰ্মাণ বা গীত নাট চিত্ৰশিল্প এইবোৰ ষ্টাৰ্টআপৰ ভিতৰতে অন্তৰ্ভুক্ত হয়, অসমৰ বৰ্তমান প্ৰজন্মৰ ল'ৰা ছোৱালী কি ধৰণৰ আগ্ৰহ দেখিছে আপুনি? হয়, এতিয়া ষ্টাৰ্টআপ মানে বিভিন্ন হেৰিত হৈছে, বিভিন্ন ডিপাৰ্টমেণ্টৰ লগত মই দেখিছোঁ ষ্টাৰ্টআপ প্ৰজেক্ট লৈছে আমাৰ। কিন্তু ক'ব লাগিব যে কালচাৰেলত কিন্তু এই ষ্টাৰ্টআপ প্ৰজেক্টছ কিন্তু কম আছে অলপমান মানে। কিন্তু ক'ভিডৰ পৰিস্থিতি যদি আমি পষ্ট ক'ভিড পিৰিয়ডটো বুলি কওঁ, এতিয়া আমি ক'ভিডৰ সময়ত আমি যিটো নিউ নৰ্মেল বুলি কৈছিলোঁ, আমি নিউ নৰ্মেলটো আমি একচেপ্ট কৰিছিলোঁ, আমি চবেই সেইটো মতে আমাৰ নিজক আমি মানে ঠিক কৰি লৈছিলোঁ যে আমি এইখিনিয়ে কাম কৰিব লাগিব, ঘৰৰ পৰা ওলাব নোৱাৰিম, এনেকুৱা নিচিনা কথা। গতিকে এইটোৱে কিন্তু আমাৰ চিনেমা ইণ্ডাষ্ট্ৰিটো কিন্তু বহুত প্ৰভাৱ পেলাইছিলে। জ্যোতিষচিত্ৰবনৰ সেই সময়ত শ্বুটিং একেবাৰে নাইকিয়া গৈছিলে। সাধাৰণতে আমাৰ কি হয়, ডেইলি দুখন চিনেমাৰ শ্বুটিং থাকে মানে এভাৰেজ, আৰু তেনেকৈ বা 20টামান প্ৰজেক্ট আমাৰ মান্থলি এভাৰেজ হিচাপে চলে। কিন্তু ক'ভিড পিৰিয়ডত আমি খুব দুখ লগাকৈ সেই সময়ত এটা হেৰি নাছিলে বা এছঅপি গভৰ্ণমেণ্ট এছঅপি মানিও কোনো অহা নাছিলে, গতিকে সেই সময়ত আমাৰ লোকচান হৈছিলে ষ্টুডিঅ' হিচাপে, যিহেতু আমি ৰেভিনিউ মানে যি ৰেভিনিউ জেনেৰেট হয় আমি অৰ্জন হয় তাৰ পৰাই আমাৰ ষ্টুডিঅ'টো চলি আছিলে। কিন্তু ক'ভিড যোৱাৰ পিছত এতিয়া যেতিয়া নৰ্মেলাইজ হৈছে এইখিনি মানে জনজীৱন নৰ্মেল হেৰিলৈ আহিছে, এতিয়া কিন্তু মই লক্ষ্য কৰিছোঁ যে এতিয়া ফিল্মৰ কামখিনি চিনেমাৰ কামখিনি বহুত
সোনকালে মানে আগবাঢ়ি আহিছে। তেতিয়া মই এটা মানে তাৰ ভাল হেৰি আছিলে, সেই সময়তে মানে ঘৰত থাকি মান্থলি মেকাৰখিনিয়ে ল'ৰা ছোৱালীখিনিয়ে এনেকৈ কি কৰিলে, তেওঁলোকে খুব ধুনীয়া ধুনীয়া স্ক্ৰিপ্ট বনালে, ঘৰত থাকি তেওঁলোকে আইডিয়া ল'লে, স্ক্ৰিপ্ট বনালে, তেওঁলোকে ভিতৰতে অনলাইন কথা পাতি তেওঁলোকে কনফাৰেন্সিং কৰি পেলাই গোটেই মানে প্ৰি প্ৰডাকশ্যনৰ কামখিনি অলমষ্ট কৰি পেলাইছে। তাৰপিছত মানে এতিয়া প্ৰডাকশ্যনৰ কামখিনি কৰিবৰ কাৰণে জ্যোতিষীটো মানে এতিয়া জ্যোতিষীটো মানে যথেষ্ট ভিৰ। এতিয়া আমাৰ কলিকতাৰ পৰা পাতি এটাই কৰি আছে কাম, তাৰপাছতে শ্বিলঙত আমাৰ ইকুইপমেণ্টছ লৈ গৈছে, শ্বিলঙত কৰি আছে, টুৰাত কৰি আছে, তাৰপিছত এতিয়া বাংলাদেশৰ পৰা এখন আহিব এটা মানে বিগ বাজেটৰ চিনেমা, তেনেকৈ মানে কিন্তু কোনোদিনেই এতিয়া দেখিছোঁ প্ৰত্যেক দিনেই আহিছে। কিন্তু ক'ভিডৰ কিন্তু এইটো ভাল হেৰি বুলিয়ে মই ধৰি লৈছোঁ, পোষ্ট ক'ভিড, কাৰণ মানুহখিনিয়ে মানে সেই পিৰিয়ডত নিজক মানে ৰেডি কৰিলে মানে এটা প্ৰজেক্ট লৈ পেলাই, আৰু এতিয়া প্ৰডাকশ্যনত পূৰা মানে পূৰ্ণ পৰ্যায় হেৰিত মানে মনোযোগ দি দিছে। সেইটো কিন্তু ভাল লক্ষণ। আমি চব কথা পজি মানে নিগেটিভ ৱেত ল'ব নালাগে, বা মানে ক'ভিডৰ এইটো পজিটিভ ৱে, কিন্তু আমি যদি এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰী বুলি কওঁ তেতিয়া কিন্তু কি হৈছে কি মানে ক'ভিড পিৰিয়ডত কিন্তু এইটো গ্ৰ'হে কৰিলে যদি আমি চাবলৈ যাওঁ, কাৰণ প্ৰত্যেক ঘৰত বহি বহি প্ৰত্যেকজন মানুহে মোবাইলতে হওক বা কিবা এটা চাইছে, নেটফ্লিক্সে হওক, অ'টিটি প্লেটফৰ্মেই হওক, সেই ক্ষেত্ৰত কিন্তু চাব লাগিব যে ক'ভিড পিৰিয়ডে কিন্তু এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীটো আমি যদি মানে পজিটিভ ৱেত চাওঁ সেইটো কিন্তু আগবঢ়াইহে নিলে, মানে অলপ সৃষ্টিশীল কামত মনোনিৱেশ কৰিবলৈ সময় পাইছে, সময় পালে, সময় পাইছে। হয়, আৰু এতিয়া ধৰক ভ্ৰাম্যমান আৰম্ভ হৈছে, এইটো যথেষ্ট ক্ষতি হৈছিলে তাৰ সৈতে জড়িত ব্যক্তিসকল সকলোৰে। এক বিষয় হ'ল যে ধৰক ইয়াত অসমত যিমানবোৰ অপেচাদাৰী এমেচাৰ নাট্যগোষ্ঠী আছে এখন প্লেটফৰ্মৰ, তাৰ লগত জড়িত হৈ আছে বিষয়টো, ধৰক গ্ৰামাঞ্চলত যিসকল শিল্পী আছে তেওঁলোকে এখন তেওঁলোকৰ পৰিৱেশনৰ বাবে বা প্ৰতিভা দাঙি ধৰাৰ বাবে এখন মঞ্চৰ প্ৰয়োজন। আৰু আজিকালি ধৰক এই যিবোৰ ইলেক্ট্ৰনিক্স মিডিয়া আছে তেওঁলোকৰ জৰিয়তে কিছুমান তেওঁলোকে এখন মঞ্চ পাইছে, এনেকুৱা নহয়। কিন্তু আপুনি কিদৰে ধৰক এইটো এই পৰিকল্পনাটো লৈছে যে যিসকল শিল্পী এতিয়াও মানে প্ৰচাৰ প্ৰসাৰৰ পৰা অকণমান দূৰত আছে তেওঁলোক এখন মঞ্চ লাভ কৰক, এই এম এছ আৰ গ্ৰুপবোৰে তেওঁলোকৰ নাটক আদি গুৱাহাটীতো প্ৰদৰ্শন কৰিব পৰা এটা সুবিধা পাওক, আপুনি কিদৰে বিষয়টো আগুৱাই নিব বিচাৰিছে? এইটো ভাল প্ৰশ্ন। প্ৰথমতে মই ক'ব খোজোঁ যে পেচাদাৰী যিখিনি আছে ভ্ৰাম্যমান গোষ্ঠী, তেওঁলোকক ইতিমধ্যে কিছুদিন আগতে মুখ্যমন্ত্ৰী মহোদয়ে 10,00,000-70,00,000 টকা আমাৰ উপস্থিতি, আমি সকলো উপস্থিত আছিলোঁ তাত, দিছে যে পৰ্যটকখিনি যাতে এটা নতুন উৎসাহেৰে কামত হাত দিব পাৰে আৰু চৰকাৰেও যে তেওঁলোকৰ প্ৰতি মনে প্ৰাণে তেওঁলোকৰ লগত আছে সেইটো প্ৰকাশ কৰিছে। এতিয়া মই এই ক্ষেত্ৰত কওঁ যে মোৰ ঠিক মনত অহা নাই কোনটো নাট্যগোষ্ঠী, পেচাদাৰী নাট্যগোষ্ঠী, ভ্ৰাম্যমান নাট্যগোষ্ঠী, এইটো বাঁকুড়া জিলাৰ, কিন্তু তেওঁলোকে চাৰিদিন নাটক কৰে, এদিন তেওঁলোকে মঞ্চখন লোকেল মানুহক অপেচাদাৰী নাট্যগোষ্ঠীৰ কাৰণে এৰি দিয়ে এটা দিন তেওঁলোকে তাতে দিয়ে, দিলে এটলিষ্ট যিমানখিনি মানুহ আহে তেওঁলোকে সেইখিনিও উপভোগ কৰে, টিকেট লৈয়ে কৰে, তেনেকৈ এৰি দিয়ে। তাৰ উপৰিও আমি আমাৰ মঞ্চটো আমি দিমেই, আমাৰ ধৰক যিখিনি আমাৰ অডিটৰিয়াম হল আছে সেইখিনিও যথেষ্ট নহয়, বা প্ৰত্যেকখন জিলাতে এটা জিলা পুথিভঁৰালৰ এটা প্ৰেক্ষাগৃহ আছে, তাৰ উপৰিও গাঁৱে ভূঞে আজিকালি আপোনাৰ ভূপেন হাজৰিকা মুকলি মঞ্চ আছে, তেনেকুৱা ধৰণৰ বহুত, এনেকুৱা নহয় যে আমি মঞ্চ পোৱা নাই কাৰণে আমি প্ৰকাশ কৰিব পৰা নাই, কিন্তু তাৰ চৰ্চাটো হ'ব লাগিব। ক'ভিডৰ পৰিৱেশটো প্ৰায় এটা আঁতৰি আহিছে, মুকলিমূৰীয়াকৈ সাংস্কৃতিক অনুষ্ঠান কৰিবলৈ এতিয়াও SOP এলাউ কৰা নাই, হয়তো কৰিব 2-4 দিনৰ ভিতৰত, আৰু তেওঁলোকে ইতিমধ্যে তেওঁলোকে ৰিহাৰ্চেল কৰি আছে বা বিভিন্ন ধৰণৰ অপেচাদাৰী নাট্যগোষ্ঠীয়ে নাটকবিলাক চৰ্চা কৰি আছে, আৰু আমাৰ এতিয়া লাহে লাহে আমাৰ ৰবীন্দ্ৰ ভৱনো খুলিব, কলাক্ষেত্ৰৰ অডিটৰিয়ামলৈও খুলি গৈছে প্ৰায়, গতিকে তেওঁলোকে আগবাঢ়ি আহি এই মঞ্চখন আমি দিব পাৰিম। হয়, আৰু এতিয়া বাইদেউ ধৰক যিহেতু বৰ্তমান আমি এই বিষয়ে কথা পাতিম, চলচ্চিত্ৰ হলৰ ভৱিষ্যত কি হ'ব, ধৰক এতিয়া যিহেতু চলচ্চিত্ৰ গৃহ বন্ধ হৈ আছে, এতিয়া আমাৰ সকলোৰে ব্যৱহাৰ আছে OTT প্লেটফৰ্ম, আমাৰ অসমত কিদৰে আপুনি ইয়াৰ সম্ভাৱনা দেখিছে? ইতিমধ্যে 2-3টা আমাৰ অসমীয়া OTT প্লেটফৰ্ম আৰম্ভ হৈছে, আপোনাৰ ছাত্ৰ ছাত্ৰীসকল কিমান আগ্ৰহী, বা এই অসমত ভৱিষ্যত কি বুলি আপুনি ভাবে? অসমত এতিয়া ক'ভিড পিৰিয়ডটোৱে মানে ক'ভিড অহাৰ পিছত আমাৰ এটা বেলেগ এটা চিন্তাধাৰা আমাৰ মনলৈ আনি দিলে যে OTT প্লেটফৰ্ম, OTT আগতে আছিলে, কিন্তু এতিয়া মই এইটো মানে পজিটিভ বুলিয়েই ক'ম যে ক'ভিড পিৰিয়ডত আমাৰ OTT প্লেটফৰ্মৰ জনপ্ৰিয়তাটো বাঢ়ি গ'ল। এতিয়া আমি মানে এনেকুৱা ধৰণে এতিয়া এইটো ক'ভিডৰ সময়ত আমি যে ওলাব পৰা নাই, আমি যিখিনি SOP মতে আমি চলিবলগীয়া হৈছে, কিছুমান আমি দৈনন্দিন কৰিবলগীয়া কাম কৰিব খোজা নাই, তেনেকৈ আমাৰ এই আমি যিখিনি আমাৰ চলচ্চিত্ৰ জড়িত কাম সেইখিনিও নিজক মানে বেলেগ এটা হেৰিৰ লগত খাপ খুৱাই ল'বলগীয়া হৈছে। এতিয়া আমি প্ৰথমতে ভাবিছিলোঁ যদিহে নোলায়, যদিহে কোনো ঔষধ নোলায় ক'ভিডৰ, তেতিয়া
তেতিয়া কি হ'ব চল হেৰিটো তেতিয়াও আমি ভাবিছোঁ যে তেতিয়া তাৰমানে কি হ'ব টেকন'লজিৰ সহায় ল'ব লাগিব ই ভি এফ এফেক্টছবিলাক হেৰি কৰিব লাগিব তাৰপাছত মানে যেতিয়া শ্বুটিং কৰিব তিনিজন চাৰিজন মানুহেহে কৰিব পাৰিব ডাঙৰ টীম লৈ পেলাই মানে এখন তেনেকুৱা কৰিব নোৱাৰে তাৰ কাৰণে এফেক্টছৰ জৰিয়তে হেৰি হ'ব তেওঁ মানে বিভিন্ন ধৰণৰ টেকন'লজিৰ সহায় ল'ব লাগিব যাতে মানে বহুত মানুহ দেখুৱাব পাৰে বা বহুত মানুহৰ তেনেকুৱা ধৰণৰ কিছুমান বস্তু আহি গৈছিলে একজেক্টলি তেনেকৈ কি হ'ব অতিথিটো এতিয়া মানে চিনেমা হলত চিনেমা হলবিলাক যেনে বন্ধ হৈ গৈছে কিন্তু আৰু এটা কনচেপ্টটো আহিছে যে মানে এই যে গাড়ীত বহি পেলাই যি চিনেমা চায় নিজৰ গাড়ীত বহি তেওঁলোকে ডাঙৰ জেগা থাকে তাত গৈ পেলাই নিজৰ হেৰি চাব তাত মানে অন্য মানুহৰ লগত হেৰি কৰিব নালাগে সেই কনচেপ্টটো ধুনীয়াকৈ আহি গ'ল তেনেকৈ অতিথি প্লেটফৰ্মৰ মই ভাবোঁ যে এতিয়া অসমত দুটা এটা যেনেকৈ আহিছে অতিথি এই সেইটোৰ কিন্তু এতিয়া জনপ্ৰিয়তা আৰু বাঢ়ি গৈছে মই এইখিনিতে ক'ব খুজিম যে এই অতিথি প্লেটফৰ্মৰ কাৰণে যিখিনি আপোনাৰ টেকন'লজি দৰকাৰ যিখিনি নতুন হেৰি বস্তু আহিছে আমাৰ ইনষ্টিটিউটত আমি সেইটো চকু দিছোঁ যাতে অতিথি প্লেটফৰ্মৰ লগত মানে লগত জড়িত কামখিনি কৰিব পৰাকৈ আমাৰ ল'ৰা ছোৱালী মানে নিজকে মানে প্ৰস্তুত কৰিব পাৰে তেনেকৈও আমি তেওঁলোকক ৰেডি কৰিছোঁ কাৰণ আমি এতিয়া ভাবিছোঁ যে যিয়ে নহওক ক'ভিড থাকক নাথাকক চিনেমা হল খোলক নোখোলক অতিথি প্লেটফৰ্ম মানে থাকিবই আৰু অতিথি প্লেটফৰ্মৰ কাৰণে আমাৰ ল'ৰা ছোৱালীক আমি উলিয়াই দিবই লাগিব আৰু এতিয়া ধৰক ক'ভিড পৰিস্থিতিৰ বাবে চলচ্চিত্ৰগৃহ বন্ধ হৈ আছে যেতিয়া পৰিস্থিতি স্বাভাৱিক হ'ব লাহে লাহে হৈছে যি আপুনি ক'লে আমি অসমত এতিয়া আমি চলচ্চিত্ৰ হলত গৈ চিনেমা চাব পাৰিম সেই পৰিৱেশ থাকিবনে মানে সেই ধৰণে চলচ্চিত্ৰ গৃহ থাকিবনে এতিয়া নাই চৰকাৰীভাৱেও কিছুমান পদক্ষেপ হাতত লোৱা হৈছে নতুন মিনি চিনেমা হলৰ কাৰণে পইচা দিয়া হৈছে আমাৰ আসাম ফিল্ম কৰ্পৰেশ্যন এটা আছে আমাৰ তেখেতসকলক আগবাঢ়ি আহিছে কিন্তু ধৰক কিছুমান পুৰণা চিনেমা হল ব্যৱসায় দৃষ্টিত তেওঁলোকক আমি ব্যক্তিগতভাৱে ক'ব নোৱাৰোঁ যে আপুনি ইয়াত শ্বপিং মল নবলাব বা চিনেমা হলে চলাব লছ লোকচান ভৰি হ'লোঁ সেইটো আমি ক'ব নোৱাৰোঁ কিন্তু আমি এনেকুৱা এটা পৰিস্থিতিৰ পৰিৱেশৰ সৃষ্টি কৰিব লাগিব য'ত চলচ্চিত্ৰ চাবলৈ মানুহ আগ্ৰহী হয় যেনেকৈ আমাৰ এতিয়া ভ্ৰাম্যমান থিয়েটাৰ হৈছে তেনেকৈ ভ্ৰাম্যমান আমাৰ চিনেমাও হ'ব পাৰে আমি ঠায়ে ঠায়ে আমি নতুন ৰিলিজ দিয়া চিনেমাবিলাকো আমি দেখাব পাৰোঁ কাৰণ আমাৰ তেওঁ এতিয়া গোৱালপাৰাত থকা মানুহ এজনে মানগাছৰ থকা মানুহ এজনে তাত জিলা পুথিভঁৰাল আছে তাতো প্ৰজেক্টৰ এটা হ'লে বা ব্যৱস্থা বেছি নালাগে তাতো চিনেমা এখন দেখুৱাব পাৰে গতিকে আমি টুৰিং চিনেমাও আমি কৰিব পাৰোঁ যদি সেই তেনেকুৱা পৰিৱেশ আহে ক'ভিড পৰিস্থিতিৰ তেতিয়া আমি সেইটো ফালৰ পৰা মানুহবিলাকৰ কি যে টেষ্টটো ডেভেলপ কৰিব লাগিব যদি মানুহ এটা এইটো এটা হেবিটহে যে যেনেকুৱা এটা ভাল হেবিট এইটো এটা ভাল হেবিট আৰু বেয়া হেবিট যেনেকুৱা আছে তেনেকৈ এটা এটা ভাল হেবিট যে কিছুমান চিনেমা নাচালে থাকিব নোৱাৰে কাৰণ তেওঁলোকে ওতঃপ্ৰোতভাৱে তেওঁ চিনেমাৰ লগত জড়িত হৈ গৈছে হয়তো তেওঁ ভাল কলা কৌশলী নহ'বও পাৰে মানে চিনেমাৰ বিষয়ে বেছি জ্ঞান নাই কিন্তু ষ্টৰীয়ে আকৰ্ষণ কৰে তেওঁলোকক গৈ গৈ চাবই তেনেকুৱা ধৰণৰ দৰ্শকখিনিকো আমি সামৰি ল'ব পাৰোঁ আৰু মই ভাবোঁ যে এই অনুষ্ঠানটো যদি চাই আছে যিসকল প্ৰযোজক আছে চৰকাৰৰ ওচৰলৈকে আহক ঋণ লওক বা আমাৰ যিখিনি সা সুবিধা আগবঢ়াইছে মিনি চিনেমা হলৰ কাৰণে তেতিয়া তেওঁলোকে আগবাঢ়ি সেই এই সুবিধাখন গ্ৰহণ কৰক কাৰণ দৰ্শক নাথাকিলে চিনেমা গ্ৰুপে থাকিব গতিকে দৰ্শক লাগিব দৰ্শক আৰু বিভিন্ন ধৰণৰ মাধ্যম আছে যেনেকৈ বাইদেউ মাত্ৰ কলেজেৰে তাত বেলেগ ঠাইতো তেনেকৈ কৰিব পাৰে মুকলি ঠাইত গৈ পেলাই গাড়ী গৈ ঠিক আমি বিভিন্ন বেলেগ বেলেগ মাধ্যম আমি ল'ব লাগিব কাৰণ চিনেমাটো আমি মৃত কৰিব নোৱাৰোঁ আমাৰ এটা একদম গৌৰৱপূৰ্ণ ইতিহাস আছে এই ইতিহাস একদম জয়মতী চিনেমাখনৰ পৰা আছে যিয়ে নহওক চিনেমাৰ মৃত্যু নাই চিনেমাৰ মৃত্যু নাই কৰিব এই মাধ্যমটো আৰু এটা চিনেমাৰ সৈতে জড়িত আমাৰ যিবোৰ চলচ্চিত্ৰ উৎসৱ মহোৎসৱ এইবোৰ পাতোঁ এই ফিল্ম ফেষ্টিভেলৰ বিষয়ে কি পৰিকল্পনা কৰিছে এতিয়া একচুৱেলি আমি এইবছৰ আমি ক'ভিডৰ কাৰণে যোৱা বছৰ এইবছৰ আমি পাতিব নোৱাৰিলোঁ কাৰণ এইটো এছঅপি মতে আমি মানিব লাগিব আমি আগৰ যেতিয়া তিনিটা এডিশ্যন কৰিছোঁ নৰ্থ ইষ্টৰ কাৰণে এই ফিল্ম ফেষ্টিভেলটোৱে এটা একমাত্ৰ হেৰি হৈ পৰিছিলে চিনেমাৰ যিখিনি ইণ্টেলেকচুৱেল মানে ডিছকাশ্যনছ হয় বহুত মানুহ সেইকাৰণে গোৱালৈ যিটো চেণ্ট্ৰেল গভৰ্ণমেণ্টে পাতে তালৈ যাবলৈ বাদ দি পেলাই আমাৰ নৰ্থ ইষ্টৰ মানুহখিনি ইয়ালৈকে আহিছিলে আমি এসপ্তাহজোৰা কাৰ্যসূচীৰে পাতোঁ আৰু খুব ছাকচেছফুল হৈছিলে আমি নিজে পাৰ্চনেলিও যেতিয়া বাহিৰৰ পৰা টুৰিষ্টবিলাক আহে মই পাৰ্চনেলি ৰিকুৱেষ্টো কৰিছিলোঁ যে চিটিখন মানে ভালকৈ যাতে চাফাকৈ ৰাখে বাহিৰৰ টুৰিষ্টৰ কাৰণে যাতে ফিল্ম
গ্ৰীণ টুৰিজিমটো আমি এনকাৰেজ কৰিব পাৰোঁ তেনেকুৱা। আৰু আমি বিভিন্ন দেশৰ যিসকল এম্বেচেডৰসকলে এই ফেষ্টিভেলটোক মানে বহুত তেওঁলোকে প্ৰাধান্য দিছিলে, তেওঁলোকে নিজেই তেওঁলোকৰ নিজৰ দেশৰ চিনেমাবিলাক ইয়াত মানে প্ৰেজেণ্ট কৰিবলৈ আহিছিলে। সেই হিচাপে মই ভাবোঁ এইটো ফেষ্টিভেলটোৱে আৰু আমাৰ যিটো আমাৰ মানে ফেষ্টিভেলটো পতাৰ মূল লক্ষ্য যে আমি নতুন জেনেৰেশ্যনখিনিক ভাল চিনেমা দেখুৱাবৰ প্ৰতি আমি আকৰ্ষণ কৰিব। আৰু মই ভাবোঁ সেইটো আমি ছাকচেছফুল হৈছোঁ, কাৰণ মানে প্ৰত্যেকটো হেৰিতে দেখোঁ প্ৰায় আমাৰ যি এডিশ্যন হৈছে মানে ফিল্ম ফেষ্টিভেল তিনিবছৰীয়া লাষ্ট অভিজ্ঞতাৰ পৰা কওঁ যে 7,000-8,000 ইয়াং ল'ৰা ছোৱালীয়ে মানে ডেলিগেট ৰেজিষ্ট্ৰেশ্যন কৰিছে। গতিকে মই ভাবোঁ যে যিটো আমাৰ লক্ষ্য যে আমি ভাল চিনেমা নতুন প্ৰজন্মক আমি ভাল চিনেমাৰ প্ৰতি আকৰ্ষিত কৰিম আৰু সেইটোত আমি ছাকচেছফুল হৈছোঁ। আৰু অহা বছৰ আমি আৰু মানে এই কোভিড পিৰিয়ডটো হৈ যোৱাৰ পিছত আমি আৰু ধুমধামেৰে ফৰ্থ এডিশ্যনটো কৰিব পাৰিম বুলি মই আশা কৰিছোঁ। এতিয়া ভাৰত চৰকাৰৰ যিটো এক ভাৰত শ্ৰেষ্ঠ ভাৰত বুলি যিটো শ্লোগান দি পেলাই কাম আৰম্ভ হৈছে, যে ইয়াৰ ভিতৰত অধীনত আছে যে এখন ৰাজ্যৰ লগত অসমৰ সৈতে পূৰ্বে ৰাজস্থানৰ পেয়াৰ কৰি দিছিলে, গতিকে তাৰ মাজতে সাংস্কৃতিক আদান প্ৰদানৰ বিষয়টো আছিলে। গতিকে এতিয়া আপোনালোকৰ বিভাগৰ পৰা অকণমান ৰাজস্থানৰ বিষয়তে সীমাবদ্ধ ৰখা নাই, ভাৰতৰ অন্যান্য ঠাইৰ লগত অন্য ৰাজ্যৰ লগত সাংস্কৃতিক কালচাৰেল এক্সচেঞ্জ সাংস্কৃতিক আদান প্ৰদানৰ বিষয়টো কিদৰে বৰ্তমান অব্যাহত ৰাখিছে, ধৰক ক'ভিডৰ বাবে সম্ভৱ ডিজিটেলি হৈছে নাই আমাৰ গৈছে টিম। এতিয়া মই আপোনাক জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ ছত্তীশগড়ত যিটো ট্ৰাইবেল ফেষ্টিভেল হৈছে আমাৰ 50-জনীয়া গ্ৰুপ এটা গৈছে, বিহু আৰু বড়ো নৃত্য প্ৰদৰ্শন কৰিছে আৰু যাওৰে যাওৰে হাত চাপৰি পাইছে, মানুহে কণ্টিনিউ কৰিবৰ কাৰণে আৰু কণ্টিনিউ কৰিবৰ কাৰণে চিঞৰিছে যে আৰু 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 লাগে লাগে। গতিকে সেইটো এটা আমাৰ অসমৰ কাৰণে এটা গৌৰৱৰ বিষয়। ছত্তীশগড়ত তেওঁলোকেও কৰিছে, তেওঁলোকেও বিভিন্ন শ্ৰীলংকাৰ পৰা মানুহ মাতিছে, তেওঁলোকে বিভিন্ন প্ৰদেশৰ পৰা মানুহ ভৰ্তি তাত, গতিকে আমাৰ সেইটো প্ৰদৰ্শন হৈ গ'ল। সেই হিচাপে আমি পেয়াৰিং হৈ গ'ল আমাৰ ছত্তীশগড় আৰু অসম, মানে আমাৰ গ্ৰুপটো গৈ পেলাই তাত প্ৰদৰ্শন কৰিছে বা তেওঁলোকৰো লোকনৃত্য যিমানবিলাক আছে তেওঁলোকে সেই গ্ৰুপটোৱে চাইছে, গতিকে সেইটো এটা ভাল দিশ। তাৰ উপৰিও আমি ভাবি আছোঁ যে আমি জিলাভিত্তিক আমি পেয়াৰিং কৰিম, যেনে ধৰক আমাৰ বিহু দল নচোৱা ধেমাজিৰ দলটো গৈ পেলাই বাগৰুম্বা শিকিব কোকৰাঝাৰত, কোকৰাঝাৰৰ বাগৰুম্বা গ্ৰুপটো আহি পেলাই ধেমাজিত বিহু শিকক বা শিৱসাগৰ বিহু শিকক, গতিকে যিয়ে যিটো কাৰোবাৰ পাৰদৰ্শিতা ইতিমধ্যে পাইছে তেওঁলোকে আমাৰ মাজতে শিকাওক, তেতিয়া আন্তৰিকতা বা সহৃদয়তা এটা বাঢ়িব। হয়, আমাৰ সময় প্ৰায় শেষ হৈ আহিছে, শেষত দুয়োগৰাকী সমৰ ব্যক্তিৰ পৰা মই বাইদেউৰ পৰা আৰম্ভ কৰিছোঁ। বাইদেউ, যিহেতু আপুনি চলচ্চিত্ৰৰ দিশটোৰ আপুনি ইয়াতে বিভাগসমূহ আপুনি চোৱা চিতা কৰি আছে, যিসকল আগ্ৰহী যুৱক যুৱতী আছে যিয়ে ইয়াৰ সৈতে নিজকে কেৰিয়াৰ বনাব বিচাৰে জড়িত হ'ব বিচাৰে তেওঁলোকলৈ আপুনি কিবা এটা দিব? মই এতিয়া যিহেতু মই কৈছোঁ যে কেৰিয়াৰ অপশ্যন হিচাপে এতিয়া ফিল্ম মেকিংটো নতুনকৈ এটা মানে চব ল'ৰা ছোৱালীয়ে লৈছে কেৰিয়াৰ অপশ্যন হিচাপে, গতিকে মই সকলো অসমৰ সকলো ল'ৰা ছোৱালীয়ে মানে ছাত্ৰ ছাত্ৰী বা উঠি অহা প্ৰজন্মক মই ক'ব খোজোঁ, আগৰ নিচিনা হৈ থকা নাই যে মানে পিতৃ মাতৃয়ে ক'ব কি চিনেমা পঢ়িব লাগে, ডক্টৰ হওক বা ইঞ্জিনিয়াৰ হওক, কিন্তু মই দেখিছোঁ আজি 3-4 বছৰ ট্ৰেণ্ডটো অলপ সলনি হৈছে। মাক দেউতাকে স্বইচ্ছাৰে ল'ৰা ছোৱালীক চিনেমা পঢ়িবলৈ পঠাইছে, গতিকে নিশ্চয় তেওঁলোকে খুব ভাল আশা কৰি পেলাই পঠাইছে। আৰু যিসকলে আমাৰ আহক সকলো যাৰ ইণ্টাৰেষ্ট আছে চিনেমাৰ প্ৰতি, সংগীতৰ প্ৰতি বা চিনেমাটোগ্ৰাফী কেমেৰা কেনেকৈ কৰিব লাগে বা ছাউণ্ড ইঞ্জিনিয়াৰিং কৰিব লাগে, তেওঁলোক আহক। মানে মই কৈছোঁ যে 12 পাছ যিসকলে কৰিছে 50% মাৰ্কছ আছে তেওঁলোক আহক, আহি পেলাই আমাৰ ইনষ্টিটিউটত তেওঁলোকে জইন কৰক আৰু যেতিয়া পাছ কৰি যাব তাৰপাছত এজন এজন মই ভাবোঁ যে তেওঁলোক একোজন হ'ল ভাল ফিল্ম মেকাৰ হ'ব, সেয়ে আশা কৰিছোঁ। আৰু শ্ৰীযুত ঠাকুৰীয়া ডাঙৰীয়া, আমি শিল্পী পেঞ্চনৰ বিষয়টো আলোচনা কৰা নাই আজি, আমি পূৰ্বে আলোচনা কৰিছোঁ, কিন্তু তথাপিও ধৰক যিসকল কলা কুশলী আছে ক'ভিডৰ সময়ত ক্ষতিগ্ৰস্ত হৈছে তেখেতসকলক নিশ্চয় আপোনালোকে সহায় কৰিছে, গতিকে সৰ্বাংগীনভাৱে তেখেতসকলে আপুনি কিবা এটা দিব, তেখেতসকলে নিশ্চয় বিচাৰিব আপোনাৰ কথাৰ দ্বাৰা উৎসাহিত হ'বলৈ। শিল্পী পেঞ্চন বুলি কওঁতে শিল্পী পেঞ্চনটো এইবাৰ 17 জানুৱাৰী শিল্পী দিৱসৰ দিনাই দিয়া হ'ব, ইতিমধ্যে প্ৰাৰম্ভিক কামখিনি আৰম্ভ কৰা হৈছে, নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহত এইটোৰ এডভাৰটাইজমেণ্ট ওলাব পেপাৰত আৰু তাত যিখন পত্ৰ বা প্ৰফৰ্মা দিয়া আছে সেইখন ফিল আপ কৰি পেলাই দিব। আমি প্ৰত্যেক বছৰে 100 মানুহক 8,000 টকাকৈ আমি শিল্পী পেঞ্চন আগবঢ়াই আহিছোঁ আৰু এইবাৰো আমি আগবঢ়াম। আৰু তাৰ উপৰি আমি ক'ব খুজিছোঁ যে এইবাৰ চৰকাৰে নতুনকৈ বিবেচনা কৰিব খুজিছে আৰু আমাৰ পৰা বিচাৰিছে যে ফাইনেন্সিয়েল লাইবিলিটিছটো কিমান আহি পৰিব, যদি 10,000 টকাকৈ দিয়ে 8ৰ পৰা বা যদি 15,000 টকাকৈ দিয়ে, সেইখিনি আমি আমাৰ যিখিনি ইনফৰ্মেশ্যন
তথ্য আমি সরকারলৈ প্ৰেৰণ কৰিছোঁ যদি তেখেতসকলে ভাবে এইটো হয়তো কেবিনেট ডিচিশ্যন লৈ পেলাই এইটো বঢ়াইও দিব পাৰে শিল্পী পেঞ্চনটো গতিকে মই ক'ম যে আমাৰ লগত যোগাযোগ ডাইৰেক্টলি কৰিব নালাগে এইটো পেপাৰত পাব টিভিত পাব ৰেডিঅ'ত পাব তেওঁলোকে এইটো এপ্লাই কৰিব সময়মতে হয় শেষত আপুনি সুন্দৰ এটা বাৰ্তা দিলে কাৰণ নিশ্চয় শিল্পীসকলে উৎসাহিত হ'ব আৰু যদি ধন বৃদ্ধি হয় এয়া আৰু ভাল কথা আজি আমাৰ সময় শেষ হ'ল আমি দুয়োগৰাকী সমল ব্যক্তিকে অকল কথাৰে নহয় গীতেৰে মাতেৰে আমাৰ অনুষ্ঠানটো ৰক্ষা কৰাৰ বাবে আমি দুয়োগৰাকী সমল ব্যক্তিলৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ অনুষ্ঠানত সহযোগিতা আগবঢ়োৱাৰ বাবে আমাৰ সহযোগী অপূৰ্ব মালীলৈ ধন্যবাদ জনাই আমাৰ আজি দৃষ্টিপাত অনুষ্ঠানৰ ইয়াতে সামৰণি মাৰিলোঁ ধন্যবাদ ধন্যবাদ দৃষ্টিপাত অনুষ্ঠানটি শুনিলে অনুষ্ঠানটিত আজিৰ বিষয় আছিল অসমৰ কলা সংস্কৃতি সমল ব্যক্তি হিচাপে উপস্থিত আছিল ভূপেন হাজৰিকা চলচ্চিত্ৰ প্ৰতিষ্ঠানৰ সঞ্চালক মনিতা বৰগোহাঁই আৰু সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ সঞ্চালক কিশোৰ ঠাকুৰীয়া অনুষ্ঠানটিৰ আঁত ধৰিলে মানস প্ৰতিম শৰ্মাই আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু এতিয়া শাস্ত্ৰীয়